কেদারনাথ থামলৈ যাব বিচাৰিছে নেকি? যোৱাৰ আগতেই সাৱধান হওক, আকৌ বন্ধ হৈছে কেদারনাথ দুৱাৰ। যদিহে আপুনি কেদারনাথলৈ যোৱাৰ কথা ভাবিছে, তেন্তে অলপ ভাবি লওক। 25 এপ্ৰিলত ধুমধামেৰে অগণন ভক্তৰ উপস্থিতিত মুকলি কৰা হৈছিল কেদারনাথৰ দুৱাৰ। মুকলিৰ 7 দিন সম্পূৰ্ণ নহওঁতেই পুনৰ অনিৰ্দিষ্টকাললৈ বন্ধ কৰা হ'ল কেদারনাথৰ দুৱাৰ। কেদারনাথ আৰু বদ্ৰীনাথত হোৱা প্ৰচণ্ড তুষাৰপাতৰ বাবেই এই সিদ্ধান্ত। বতৰ বিজ্ঞান বিভাগৰ মতে 3500 মিটাৰ ওপৰত প্ৰচণ্ড শিলাবৃষ্টি, বৰষুণ আৰু তুষাৰপাত হোৱাৰ সম্ভাৱনা আছে। সেয়েহে ৰাজ্যখনত সতৰ্কতা জাৰি কৰি যাত্ৰীসকলক ওপৰলৈ যোৱাত বাধা আৰোপ কৰিছে। এই সিদ্ধান্ত হঠাৎ অনিৰ্দিষ্টকাললৈ জাৰি ৰখাৰ বাবে বহু যাত্ৰী আটবাটতেই আবদ্ধ হৈ আছে আৰু বহুতেই আশাহত হৈ উভতনিৰ পথ লৈছে। আপুনিও যদি যোৱাৰ পৰিকল্পনা কৰিছে, তেন্তে নিৰ্দেশনা পঢ়িহে দিন ধাৰ্য কৰক। নিউজ ডেস্ক রিপোর্ট, টাইম 8।